এঘাৰজনৰ ওপৰত মহানগৰীৰ দায়িত্ব মহানগৰ আৰক্ষীৰ। বুন্দাত পাঞ্জাবী, বুন্দা মাছ বজাৰ ধীৰাজক, পানীখাইটি বজাৰ মদনত ৰামু শৰ্মাৰ দায়িত্বত পল্টন বজাৰ আৰু উজান বজাৰ, লাল গণেশ কাহিলিপাৰা সুভাষ বসুৰ হাতত, সুজিত ৰয় ফতাশিলামবাৰী, হাতীগা উসমান আলী আৰু নাজিম আহমেদ, ভূতনাথ গোতালে অজয় ৰয় বলুৰাম দাস আৰু দুৰ্গা বাহাদুৰক পিছে ভুল নকৰিব। এইসকলৰ ওপৰত সমাজ ধ্বংসৰ দায়িত্বহে মহানগৰ আৰক্ষীৰ। গুৱাহাটী মহানগৰীৰ ভিন্ন স্থানত গঢ় লৈ উঠা অবৈধ তীৰৰ এজেণ্ট এওঁলোক। বিভিন্ন সময়ত উত্থাপিত অভিযোগৰ পাছতো মহানগৰ আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰাটো সম্প্ৰতি সন্দেহৰ আৱৰ্তত। আৰক্ষীৰ নাকৰ তলতে এই গুৱাহাটী মহানগৰীত খোপনি পুতিছে তীৰৰ এইসকল এজেণ্টে। অনলাইন আৰু অফলাইন পদ্ধতিৰে প্ৰায় হাজাৰোধিক বুকিয়ে দৈনিক সংগ্ৰহ কৰিছে লাখ লাখ টকা। পানীখাইটি আৰক্ষী চকীৰ কাষতেই ৰমৰমীয়া তীৰৰ বেহাজ চলাইছে মদন পাঞ্জাবী আৰু ধীৰাজ নামৰ তিনি তীৰ এজেণ্টে। পল্টন বজাৰ আৰু ফতাশিল আৰক্ষী চকীৰ অধীনত ৰামু শৰ্মাই চলাই আহিছে তীৰৰ ৰমৰমীয়া কাৰবাৰ। উদালবাকৰা আৰক্ষী চকীৰ দাঁতিতেই কাহিলিপাৰা আৰু লাল গণেশ অঞ্চলত সুভাষ বসুৱে চলাই আহিছে তীৰৰ ব্যৱসায়। ফতাশিলত সুজিত ৰয়, হাতীগাঁও থানাৰ কাষতেই উসমান আলী আৰু নাছিম আহমেদে চলাইছে অনলাইন অফলাইন ব্যৱস্থাৰে তীৰৰ বেপাৰ। ইফালে বৃহস্পতিবাৰে আছাম টক্সৰ সাংবাদিকে টিকট বিক্ৰীৰ সময়তেই ধৰা পেলাইছিল ভূতনাথৰ দুৰ্গা বাহাদুৰক। ভৰলু আৰক্ষীৰ নিচেই কাষতেই অজয় ৰয় নেতৃত্বত চলি আছে এই তীৰৰ বেহা। ভূতনাথৰ সকলো কাম নিয়ন্ত্ৰণত সহযোগিতা কৰে বলুৰাম দাস নামৰ আন এজন পাখণ্ডই। দুৰ্গা বাহাদুৰ তেওঁ নিজে উল্লেখ কৰিছে যে তেওঁ দীৰ্ঘদিন ধৰি তীৰৰ ৰমৰমীয়া ব্যৱসায় চলাই আছে আৰু তেওঁৰ অভিযোগ, তেওঁৰ বিৰুদ্ধে যি অভিযোগ আছিল যে আৰক্ষী প্ৰশাসনক মেনেজ কৰি তেওঁ আচলতে কি ধৰণে তীৰৰ ৰমৰমীয়া বেহা চলাই আহিছে। আমি পুনৰ কৈছোঁ যে মই বৰ্তমান যি স্থানত আছোঁ এয়া হৈছে ভৰলু আৰক্ষী চকী, আৰু ভৰলু আৰক্ষী চকীৰ পৰা ঠিক 200 মিটাৰ দূৰত্বতে সেই ভূতনাথৰ সেই স্থানত আমি তেওঁক জব্দ কৰিছিলোঁ, তেওঁক ধৰিছিলোঁ। আৰক্ষী প্ৰশাসনে আচলতে কিয় নাজানে কথাবোৰ, সেই কথাখিনি আমি দৃষ্টিগোচৰ কৰিছিলোঁ, কিন্তু তাৰপিছতো আৰক্ষী প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই। মহানগৰ আৰক্ষী প্ৰশাসনে যি সময়ত তীৰৰ বিৰুদ্ধে অভিযান চলায় আচলতে সেয়া আভুৱা ভাবিবৰ বাবেই নে আচলতে অনিয়মৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বই বাৰে বাৰে কৈ থকা গোটেই কথাখিনি মহানগৰ আৰক্ষীয়ে কি ধৰণে লৈছে, যোৱাৰ বিৰুদ্ধে বিভিন্ন সময়ত অভিযান চলোৱা পৰিলক্ষিত হয়, কিন্তু তাৰপিছতো কেৱল মাত্ৰ 200 মিটাৰমান নিলগতে কি ধৰণেৰে এইগৰাকী অজয় ৰয়ৰ নেতৃত্বত তিনিজন লোকে বুকীৰূপে লাখ লাখ টকা দৈনিক তীৰৰ ব্যৱসায় কৰি আছে, সেয়া এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন। মুঠৰ ওপৰত আৰক্ষীৰ নাকৰ তলতেই মহানগৰীৰ ভিন্ন স্থানত চলাই আহিছে তীৰৰ অবৈধ বেহা। কিন্তু ইমানবোৰ তথ্য আৰু প্ৰমাণ থকাৰ পাছতো আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে প্ৰশাসনীয় দুৰ্বলতাহে পোহৰলৈ আহিব। ব্যুৰো ৰিপৰ্ট, আছাম টক্স।